আমার দৃষ্টি কেনেকুৱা হ'ব, আমি যদি দেশখনক ইতিবাচক দৃষ্টিৰে চাওঁ আমি সকলো কথা ভাল দেখিম। কিন্তু যদি আমি ভাবি লওঁ যে চৰকাৰখনে ভাল কাম কৰিলেও ৰাইজে মোক চৰকাৰখনক বিৰোধিতা কৰিব পঠাইছে, মই বিৰোধিতাই কৰিম, তেতিয়াহ'লে তাৰ সন্মুখত কোনো ৰাস্তা নাথাকে। কিন্তু যদি আমি ভাবোঁ যে আমি বিধানসভাত আহিছোঁ সম্যক বিশ্লেষণৰ কাৰণে, নিৰ্মোহ বিশ্লেষণৰ কাৰণে, তেতিয়াহ'লে মই ভাবোঁ যে আমি এটা মঞ্চ পাওঁ। আজি দুটা বছৰ আমাৰ অসমখনত সদনত ভাষণ শুনিলে এনেকুৱা লাগে যেন গোটেই অসমখনত এটা অশান্তিৰ পৰিৱেশৰ মাজত আমি বাস কৰি আছোঁ। কিন্তু যেতিয়া সদনৰ বাহিৰত যাওঁ আমি ধৰ্ণা নেদেখোঁ, ধৰ্মঘট নেদেখোঁ, আন্দোলন নেদেখোঁ, মানুহে কোনোবাই বিহুৰ কাৰণে নিজক সাজু কৰিছে, কোনোবাই চাকৰি ইণ্টাৰভিউৰ কাৰণে নিজক সাজু কৰিছে, কোনোবাই টেটৰ পৰীক্ষাৰ কাৰণে নিজক সাজু কৰিছে, এটা সম্পূৰ্ণ বিপৰীত দৃশ্য আমি দেখোঁ। এইখন সদনত এটা সময় আছিল আমি হত্যাৰ আলোচনা কৰিছিলোঁ, বোমা বিস্ফোৰণৰ আলোচনা কৰিছিলোঁ, ট্ৰাইবেল ইনচাৰ্জেঞ্চিৰ আলোচনা কৰিছিলোঁ। আজি দুটা বছৰত অশান্ত বৰুভূমিত এতিয়া কোনেও বন্দুকৰ গুলিৰ শব্দ নুশুনে। আমি সেই কথা হাউচত আলোচনা কৰিম নে নাই? অশান্ত কাৰ্বিভূমিত আজি শান্তিৰ মলয়া বতাহ, আদিবাসী যুৱকসকলৰ মাজত বন্দুক লোৱাৰ প্ৰৱণতাৰ পৰিৱৰ্তে বন্দুক জমা দিয়াৰ প্ৰতিযোগিতা চলিছে যে কোন সংগঠনে কিমান বন্দুক আনি গতাই দিব পাৰে। ডিমাচা যুৱকসকলে হত্যা সন্ত্ৰাসৰ পথৰ পৰিৱৰ্তে আজি শান্তিৰ পথত আগবাঢ়িছে। কেএলঅ'ৰ নেতাসকলে আজি এটা পৰিৱেশ বাদ দি ম্যানমাৰৰ জংগলৰ পৰা খোজকাঢ়ি আহি শান্তিৰ পথলৈ উভতি অহাৰ বাবে গুৱাহাটীত আহি উপস্থিত হৈছে। এতিয়া আমি চাব লাগিব যে আমি কোনখন অসমক প্ৰতিনিধিত্ব কৰোঁ, শান্তিৰ অসমখনক, আশাৰ অসমখনক, নৱজাগ্ৰত অসমখনক, নে আমি প্ৰতিনিধিত্ব কৰোঁ এখন নিৰাশাৰ অসমক। আজি আমি ইয়াত কৈছোঁ যে আমাৰ নিবনুৱা যুৱক যুৱতী আছে। অধ্যক্ষ মহোদয়, ভাৰতৰ কোনখন প্ৰদেশত নিবনুৱা যুৱক যুৱতী নাই? এতিয়া প্ৰশ্ন হৈছে নিবনুৱা যুৱক যুৱতী কংগ্ৰেছৰ দিনতো আছিলে, নিবনুৱা যুৱক যুৱতী এ জি পিৰ দিনতো আছে, নিবনুৱা যুৱক যুৱতী বিজেপিৰ দিনতো থাকিব। কিন্তু প্ৰয়াস আৰু প্ৰচেষ্টা কেতিয়া চলিলে? 1,00,000 চাকৰি আমাৰ দৰে দুখীয়া ৰাজ্য এখনে দিব এই সদনত বহি থকা কোনোবা ব্যক্তিয়ে কেতিয়াবা কল্পনা কৰিছিল নেকি? মোৰ মনত আছে এজন বিধায়কে লগৰ মানুহৰ আগত কৈছিল যে 1,00,000 চাকৰি কেতিয়াও দিব নোৱাৰে, এই ইচ্যুটো আমি জীয়াই ৰাখিব লাগিব। প্ৰেছ কনফাৰেন্স কৰিলে যে 1,00,000 চাকৰি কেতিয়া দিব? অধ্যক্ষ মহোদয়, আজি মই গৌৰৱেৰে ইয়াত উত্তৰ দিছোঁ যে মে' মাহৰ ভিতৰত আমি 1,00,000 চাকৰি দিয়াৰ কাম শেষ কৰি দিম।